আসামিজ লাইভ নামৰ এটা বিশেষ সংবাদ গোষ্ঠী, কিন্তু আমি পিছত বিচাৰি নাপালোঁ। সেই সংবাদ গোষ্ঠীটোৰ এটা তেওঁলোকে ষ্টেটমেণ্ট তেওঁলোকে নিজাববীয়াকৈ দিছিলে যে 2026 চনত হিমন্ত বিশ্ব শৰ্মাই শেখ হাসিনাৰ দৰে পলাই গ'লে অসমক হিন্দুক ৰক্ষা কৰিব নোৱাৰিব। সংখ্যালঘুৰ প্ৰসংগত গৌৰৱ গগৈৰ সমালোচনা, সেই তেনেকুৱা বুলি এটা তেওঁলোকে ষ্টেটমেণ্ট দিছিল যে 2026 চনৰ পিছত হিন্দুৰ সুৰক্ষা অসমত নাথাকিব। কিন্তু এই ষ্টেটমেণ্টটো এনেকুৱা কোনো ধৰণৰ ষ্টেটমেণ্টটো আমাৰ নেতা সাংসদ গৌৰৱ গগৈ ডাঙৰীয়াৰ ফালৰ পৰা অহা নাছিলে। হোৱাইৰেছ তেওঁ এনেকুৱা এটা ষ্টেটমেণ্ট আমি শুনিছিলোঁ দুদিন আগত যে অসমত মোক আৰু 1.5 বছৰ 2 বছৰ সময় দিয়ক, মই অসমত থাকি পেলাই সম্প্ৰীতি ঐক্যৰ কাৰণে কাম কৰিম আৰু ইয়াত কোনো ধৰণৰ বিবাদ নাথাকিব। কিন্তু আমি দেখিবলৈ পালোঁ কিছুমান আপোনাৰ একাউণ্টছৰ জৰিয়তে ধৰ্ম গগৈ, বিমল নাথ, প্ৰদীপ কুমাৰ ঘোষ, আৰু মই আপোনালোকক দেখাব বিচাৰিছোঁ তেওঁলোকে এই কেনেদৰে আসামিজ লাইভ সেই পৰ্টেলটোৰ চেনেলৰ জৰিয়তে তেওঁলোকে প্ৰদীপ কুমাৰ ঘোষ তেওঁ শ্বেয়াৰ কৰিছে একেখিনি কথাই আকৌ শ্বেয়াৰ কৰিছে আপোনাৰ অনুকূল পল বুলি তেওঁ একেখিনি কথাই শ্বেয়াৰ কৰিছে। তেওঁ আসাম বিজেপি প্ৰদেশ ষ্টেট অ' বি চি মৰ্চাৰ ছ'চিয়েল মিডিয়াৰ মেম্বাৰ, তেওঁ এইটো দেখা পাইছে আপোনালোকে। মই বিশেষকৈ কোনো দল বা হেৰিক জগৰীয়া বিচৰা নাই যদিও, কিন্তু এইটো চাওক যদি জুম কৰে তেতিয়া গম পাব এইটো কোনে কাৰ পৰা এই ষ্টেটমেণ্টবোৰ গৈ আছে। দ্বিতীয়তে ৰাজু বৰা, ৰাজু বৰাৰ এইটো ফেচবুক একাউণ্ট, ৰাজু বৰাৰ, ৰাজু বৰাই ইমান দীঘলীয়াকৈ তেওঁ লিখিছে, লিখি পেলাই সেই একেটা ষ্টেটমেণ্টত তেওঁ শ্বেয়াৰ কৰিছে। গতিকে এইবোৰ অবিসন্ধি, ডাঙৰ ডাঙৰ অবিসন্ধি আমাৰ সমাজ ব্যৱস্থাটোক তেওঁলোকে ভাগ ভাগ কৰা, ছ'চিয়েল ফেব্ৰিকটোক তেওঁলোকে ডেমলিছ কৰাৰ যিটো প্ৰক্ৰিয়া তেওঁলোকৰ মাজতে চলিছে, সেই তাৰ বিৰুদ্ধেহে আমি চাইবাৰ ব্ৰাঞ্চত এটা FIR দিছোঁ। SCP মহোদয় আৰু তেওঁলোকৰ বিষয়ববীয়াসকলৰ লগত কথা পাতিছোঁ, তেওঁলোকে কৈছে ইতিমধ্যে বিহিত ব্যৱস্থা ল'ব আৰু তেওঁলোকৰ শীৰ্ষ বিষয়াসকল কিবা এটা মিটিঙত আছে, তাৰপিছত হয়তো ইমিডিয়েটলি তেওঁলোকে একশ্যন ল'ব। বিজু ৰাভা, এনেকুৱা বহুত ছ'চিয়েল মিডিয়া হেণ্ডেল আছে যিবোৰ হেণ্ডেলৰ থ্ৰুতে আমি যোৱাকালিৰ পৰা দেখিছোঁ এনেকুৱা সামাজিক বিষ ছ'চিয়েল মিডিয়াৰ থ্ৰুতে তেওঁলোকে বিয়পাব বিচাৰিছে। আৰু সেই ছ'চিয়েল মিডিয়া হেণ্ডেলবোৰত আপোনালোকে যদি ভিজিট কৰে তেতিয়া গম পাব সেই কোনটো দলৰ, কোনটো IT চেলৰ, মই এতিয়া ক'ব বিচৰা নাই ডাইৰেক্টলি যদিও এতিয়া গমেই পাইছে, মই দেখাই দিলোঁ BJP OBC মৰ্চাৰ তেওঁ মেম্বাৰ হয় বুলি তেওঁৰ নিজৰ ছ'চিয়েল মিডিয়া চেণ্ডৰ ছ'চিয়েল মিডিয়াৰ তেওঁৰ হেণ্ডেলত উল্লেখ আছে। গতিকে এই কথাবোৰ আমি চাইবাৰ আৰক্ষী চকীৰ তত্বাৱধায়ক কাৰ্যালয় যিটো আমাৰ পানবাজাৰত আছে, পানবাজাৰ আৰক্ষী চকীত জনালোঁ। আৰু আসামিজ লাইভ, বিশেষকৈ এই আসামিজ লাইভ চেনেলটো, এই আসামিজ লাইভ চেনেলটো কোনে খুলিলে সেইটো আমি এতিয়ালৈকে বিচাৰি পোৱা নাই। হয়তো আৰক্ষী বিষয়াসকলে তেওঁলোকে তদন্ত কৰি অতি সোনকালে কৰায়ত্ব কৰি আৰু আমাৰ সমাজৰ যি ভাঙোনমুঠি তেওঁলোকে হিন্দু আৰু মুছলমান এই দুটা তেওঁলোকে বিভাজন কৰিব বিচাৰিছে, সেই বিভাজনকাৰী শক্তিক চিনাক্ত কৰি পেলাই কঠোৰৰ পৰা কঠোৰতম শাস্তি তেওঁলোকে দিব লাগে, সেয়াই আমাৰ দাবী।